চেয়াৰমেন বুলি ক'লেতো এটা সবৰে আশা থাকে এনেকুৱা যে চেয়াৰমেন হোৱাৰ আশা থাকে, মোৰো ঠিক তেনেদৰে আছে। কিন্তু দলীয় যদি মোক যোগ্য বুলি ভাবে, দলৰ জ্যেষ্ঠজন, দলৰ আমাৰ গোটেইবিলাক বহিব বহাৰ ভিতৰত মোক যদি ভাবে যে উপযুক্ত বুলি, তেতিয়াহ'লে মইতো ৰঙে এক নম্বৰৰতো সমস্যা বহুল, বহুত সমস্যা আমাৰ। কোনটো সমস্যাক অগ্ৰাধিকাৰ দিব আপুনি? সা সমস্যাটোৱে মোৰ ঘৰৰ সন্মুখৰ যোনটো ৰাস্তা আছে, সেই ৰাস্তাটোত এখন বজাৰ বহে। বজাৰখনৰ বাবে যাতায়াত ব্যৱস্থাত ইমান অসুবিধা হয়, সেই অসুবিধাটো যদি মই ৰেল বিভাগৰ লগত আলোচনা কৰি অলপ ৰাস্তাটো যদি বহল কৰিব পাৰোঁ আৰু বজাৰখন যদি মই স্থানান্তৰ কৰি কোনোবা বেলেগ জেগাত নিব পাৰোঁ, তেতিয়াহ'লে ফাৰ্ষ্ট পদক্ষেপে মোৰ এইটো হ'ব।